राज्य सकलो शिक्षानुष्ठान कोविड विधि मानि आरम्भ हल पाठदान प्रक्रिया এই বছৰৰ পৰা ৰাজ্যৰ শিক্ষাবৰ্ষ 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈ হ'ব। নিম্ন প্ৰাথমিক বিদ্যালয়ৰ পাঠদান এদিনৰ মূৰে মূৰে হ'ব। প্ৰথমৰ পৰা পঞ্চম শ্ৰেণীলৈ প্ৰযোজ্য হ'ব এই নিয়ম। হোম, বুথ আৰু শুকুৰবাৰে হ'ব চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ পাঠদান। বিপৰীতে মঙল, বৃহস্পতি আৰু শনিবাৰে হ'ব প্ৰথম, দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ পাঠদান। পুৱা 9 বজাৰ পৰা 1:45 বজালৈ চলিব পাঠদান প্ৰক্ৰিয়া। 12:15 পৰা 12:45 ভিতৰত দিব লাগিব মধ্যাহ্ন ভোজন। বিদ্যালয়ৰ প্ৰধান শিক্ষকে পাঠদানৰ সময়, মধ্যাহ্ন ভোজন আৰু কোভিড প্ৰটকল নিশ্চিত কৰিব লাগিব। নিম্ন প্ৰাথমিকত শিক্ষাৰ্থীৰ উপস্থিতি বাধ্যতামূলক নহ'ব। সন্তানৰ বিদ্যালয় যাত্ৰা অভিভাৱকৰ ওপৰত নিৰ্ভৰ কৰিব। নিয়মীয়া পাঠদানৰ উপৰি অব্যাহত থাকিব অনলাইন ক্লাছ। বিদ্যালয়ত কোনো সভা সমিতিৰ অনুমতি দিয়া নহ'ব। এতিয়াৰে পৰা কোনো সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰিব নোৱাৰিব বিদ্যালয়ে। ব্যক্তিগত শিক্ষানুষ্ঠানৰ বাবেও প্ৰযোজ্য হ'ব এই নিৰ্দেশনা আৰু প্ৰশিক্ষণ অনুষ্ঠানৰ বাবে প্ৰযোজ্য হ'ব একেই নিৰ্দেশনা।